লাগিছিলে আৰু মই এতিয়া আছো তেজালপতি ফিল্ডত য'ত আজি ইয়াত হৈ আছে আজি বিশ্ব পৰিৱেশ দিৱস হিচাপে আয়োজন কৰা ফাংচনটো তোমালোকৰ পৰা আহিছা প্ৰতাপগড় কিমান জন আছা গ্ৰুপত কেনেকৈ লাগিছে ইয়াত আহি ভাল লাগিছে কেতিয়া কৰিবা ডান্স ডান্স আজি আমাৰ তেজালপতি তাৱাংত আয়োজিত ঠিক আছে দিয়া বেষ্টবিলাক ভালকৈ কৰিবা দেই আমি কি খবৰ নাচিলা ব্লগ ভিডিও বনাই আছো মই লিংক দি দিম আজি ইয়াত বিশ্ব পৰিৱেশ দিৱস হিচাপে ঝুমুৰ কম্পিটিশ্যন হৈ আছে আৰু ইয়াত আমাৰ পাঞ্জা টীমৰ কিবা শ্বুট আছে আমি ইয়াতে কৰিম সেইটো গেডাৰিং মাজতে আপুনি দেখ সকতে হাম লোক গ্ৰুপ কা মেম্বাৰ লোক সব ৰেডি হে ধীৰেন ভাই ড্ৰোন লেকে তুমি কিয় বোলা থা হমকো কিয় বোলা থা কিয় বোলা থা কিয় বোলা থা এন্ট্ৰিশিন নিও বোলা থা হ্যাঁ এন্ট্ৰিশিন নিও বোলা থা हम लोग का साथ है पांडा मूवी का टीम कैसा लग रहा है बहुत अच्छा अरे इधर पूछ रहा है उधर बोल रहा है आपको दिल गार्डन गार्डन फील हो रहा है नानी फीलिंग्स आ रहा है अच्छा लग रहा है देख के हम लोग अभी शूटिंग के लोकेशन में आए हैं आपको हमारा कैमरामैन दिखाई दे रहा है आपको दिखाएगा आपको लोकेशन दिखाई देगा थोड़ा कैमरामैन थोड़ा दिखा दीजिए इधर हम लोग का लोकेशन चालू हुआ है अभी शूटिंग बाकी है हम लोग बहुत ही जल्दी लोकेशन पर पहुंचने वाला है तो देखते रहिए आने वाला है हम तुम टिंग डॉन्ग दिखा दिखा মধু দা কিবা কৈ দিব কালি নিচিনা গান এটা পুষ্পা নাই এই গান কালি কালি নিচিনা গান এটা নহারে আজি হেবুক লাগি আছে আপুনি কৈ দিব কিবা কি কম মই এতিয়া বৰ্তমান কি স্পেচিয়েল প্ৰগ্ৰামত আহিছোঁ আৰু আমাৰ এইটো প্ৰগ্ৰামত আমাৰ তাৰ লগে লগে আছে আমাৰ পাঞ্জাব মুভি শ্বুটিং কৰিবৰ কাৰণে আহিছোঁ আৰু আমাৰ ছাৰ আছে আমাৰ এছ পি ছাৰ আছে তাক আমি ডিউটি দিবলৈ আহিছোঁ আৰু ইয়াতে ভাল লাগি আছে ইয়াতে ঝুমো নাচিবলৈ আহিছে ছোৱালীহঁত ঝুমো নাচি তোমালোকক ক'ৰ পৰা আহিছা জিঞ্জাৰ পৰা আহিছা কেনেকৈ লাগিছে আহি কিনে কিমানজন আহিছা হা কেতিয়া কিবা ক'ৰ পৰা আহিছে আপুনি জিঞ্জা কেনেকৈ লাগিছে আমাৰ ইয়াত আহি কিনে ভাল লাগিছে আপোনাৰ যিটো ইয়াত যি মেহফিল যিটো মানে মঞ্চটো বহুত ভাল বহুত ভাল লাগিছে আৰু আমি কেতিয়াও অহা নাছিলোঁ আজি আহিছোঁ খুব ভাল লাগিছে ৰাইজো ভাল আপোনালোক আছে প্ৰকাশন বহুত ভাল লাগিছে বহুত ভাল বহুত চব থেংক ইউ দেই হামলোক মেকআপ আৰ্টিষ্ট উদাৰ চাই এণ্ট্ৰি কৰাই কিবা পোজ দিয়ক পোজ এনেকৈ ইমানে কিবা ক'ব নেকি ভোক লাগিছে ভাল মেকআপ কৰে আমাৰ মেকআপ আৰ্টিষ্ট দাদাজনে আৰু বহুত ভাল
ব্লগ বনাই আছে মই ব্লগ দিও হয় নেকি হ্যাঁ একদম পাঞ্জাব টেটি টু Jurke gua, ami ya hisu aji ya tejal pati function akhora ta hisu ya tamar aji shoot ase. So, is giving to my bike, throwing to my phone. Bhadore ka Bye bye. Share, like, subscribe and share our channel.